ফুৰিবলৈ যোৱাটোৱেই কাল হ'ল সিহঁতৰ। পথত ৰাঙলী হৈ পৰিল জালুকবাৰীৰ ব্যস্ত ৰাজপথ। কালি দেওবাৰ আছিল, কলেজৰ ক্লাছ নাছিল। হঠাৎ প্লেন হ'ল আমি ফুৰিবলৈ যাম। দিনৰ ভাগতে চান্দুবিলৈ ওলাই গৈছিল অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ দহজনকৈ বন্ধুৱে। দিনটো দহজনকৈ বন্ধুৱে হাঁহি ধেমালিৰে পাৰ কৰি নিশাৰ ভাগত হোষ্টেললৈ আহি আছিল, কিন্তু হোষ্টেল নাপালে দহ বন্ধুৱে, কিয়নো আটবাটতে মৃত্যুৱে যেন ৰৈ আছিল সিহঁতৰ বাবে। পুৱতি নিশা জালুকবাৰীত সংঘটিত হোৱা শোকাবহ পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে মহাবিদ্যালয়খনৰ সাতজনকৈ মেধাৱী ছাত্ৰই। কেতিয়াও উভতি আহিব নোৱাৰা পথেৰে একেবাৰেই গুচি গ'ল অৰিন্দম, কৌশিক, উপাংশু, কৌশিক, ৰাজকিৰণ, ইমন আৰু নিয়ৰে। আজাৰা দিশৰ পৰা নিশা আহি আছিল এছিল ছাত্ৰকেইজন। এখন স্কৰপিঅ'ত আছিল এচিৰ দহজনকৈ ছাত্ৰ। নিহত ছাত্ৰকেইজন অসম অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ স্নাতক তৃতীয় ষান্মাসিকৰ ছাত্ৰ আছিল। নিহত হোৱা ছাত্ৰকেইজন গুৱাহাটীৰ অৰিন্দম ভোৱাল, মঙলদৈ জ্যোতিনগৰৰ কৌশিক বৰুৱা, শিৱসাগৰৰ কৌশিক মোহন, নগাঁৱৰ উপাংশু শৰ্মা, মাজুলীৰ কমলাবাৰীৰ ৰাজকিৰণ ভূঞা, ডিব্ৰুগড়ৰ ইমন ভূঞা, গুৱাহাটীৰ নিয়ৰ ডেকা। আনহাতে জি এম চি এইচত জীৱন মৃত্যুৰে যুঁজি আছে আন তিনিজন ছাত্ৰ। প্ৰথমে দ্ৰুতবেগী স্কৰপিঅ'খনে খুন্দা মাৰিছিল ডিভাইডাৰত। ডিভাইডাৰ পাৰ হৈ খুন্দা মাৰে আন এখন বলেৰ' পিকআপত। প্ৰত্যক্ষদৰ্শীয়ে উল্লেখ কৰা মতে বলেৰ' পিকআপখনত থকা তিনিজন লোক গুৰুতৰভাৱে আহত। বইলাৰ ভৰ্তি আছিল দুৰ্ঘটনাগ্ৰস্ত বলেৰ' পিকআপখন। বলেৰ' পিকআপখনত থকা আটাইকেইজন ব্যক্তিকে ভৰ্তি কৰা হৈছে জি এম চি এইচত। প্ৰত্যক্ষদৰ্শীৰ অভিযোগ, সম্পূৰ্ণ সুৰামত্ত অৱস্থাত আছিল আটাইকেইগৰাকী ছাত্ৰ। ইতিমধ্যে এই ঘটনাৰ খবৰ লাভ কৰাৰ পাছতে দুৰ্ঘটনাস্থলীত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। দুৰ্ঘটনাস্থলী পৰিদৰ্শন কৰাৰ লগতে এই দুৰ্ঘটনাক কেন্দ্ৰ কৰি দুখ প্ৰকাশ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। এনেকৈ ছাত্ৰ মৃত্যু হ'ল, সঁচাকৈ অতি দুখলগা ঘটনা। বাকী যিকেইজন ইঞ্জিউৰ্ড হৈছিলে গোটেইকেইজন এতিয়া সুস্থ হৈ আছে বা বিপদমুক্ত। মই এটাই অনুৰোধ কৰিম যে আমাৰ গাৰ্জেনসকলে, যিসকলৰ ল'ৰা ছোৱালী গুৱাহাটীত থাকে, অকণমান গাৰ্জেনসকলে কনষ্টেণ্টলি টাচত থাকিব বা থাকিলে ভাল, যাতে আমাৰ ল'ৰা ছোৱালীয়েনো কি কৰিছে কি কৰা নাই অলপ যাতে খা খবৰ ৰাখে। মই কলেজৰ এডমিনিষ্ট্ৰেশ্যনকো ক'ম যে অকণমান যি হোষ্টেলত ছুপাৰিণ্টেণ্ট থাকে বা হোষ্টেলত ব্যৱস্থা থাকে অলপ যাতে আগতকৈ শক্তিশালী কৰে, চকু দিয়ে। এই ধৰণে সাতজন ল'ৰাৰ মৃত্যু হ'ল, সঁচাকৈয়ে দুখ লগা। দুৰ্ঘটনাস্থলীৰ পৰাই ৰাজ্যৰ প্ৰতিগৰাকী অভিভাৱকলৈ মুখ্যমন্ত্ৰীৰ আহ্বান। যিসকল পিতৃ মাতৃৰ সন্তান গুৱাহাটীত আছে তেওঁলোকৰ সময়ে সময়ে খবৰ লওক। আপোনালোকৰ সন্তান ক'ত আছে এই সন্দৰ্ভত আপুনি জনাটো উচিত। ইতিমধ্যে মৃত্যু হোৱা সাতজনকৈ ছাত্ৰৰ পৰিয়ালৰ মাজত শোকৰ ৰোল উঠিছে। কান্দি কান্দি ভাগৰি পৰিছে মৃত্যু হোৱা সাতজনকৈ ছাত্ৰৰ পিতৃ মাতৃ। ৰাজ্যজুৰি মৃত্যু হোৱা সাতজনকৈ ছাত্ৰৰ আত্মাৰ চিৰশান্তি বিচাৰি সকলোৱে কামনা কৰিছে।
টিএনএল নিউজৰ তৰফৰ পৰাও মৃত্যু হোৱা সাতজনকৈ মেধাৱী ছাত্ৰৰ আত্মাৰ চিৰশান্তি কামনা কৰিলোঁ। নিউজ ডেস্ক রিপোর্ট টিএনএল নিউজ। গোল সে লেকর বিজনেস, পার্সোনাল সে লেকর হোম, হর জরুরত কো মিলেগা লোন, তো হুয়া না, ইয়াহি সহি লোন।